JYOTIKAMIXYTৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स আজি দেওবাৰ নহয় নে দেওবাৰে বিশেষকৈ মই কণমানিহঁতৰ বাবে ভিডিও দি আহো কিন্তু কণমানিহঁতৰ যিখিনি আগ্ৰহ দেখিছো মোৰ ভিডিও দিবলৈ সঁচাকৈ মন নোযোৱা হৈছে বহু কষ্টৰে তেওঁলোকৰ বাবে মই ভিডিওসমূহ বনাই আহিছো আৰু ভিউ ইমানেই কম যে মোৰ সঁচাকৈ ভিডিও দিবলৈ মন নোযোৱা হৈছে সেইকাৰণে আজি ভাবিলো আজি বেলেগ এটা ভিডিও আপোনালোকৰ বাবে লৈ আহো মোৰ ভাল লাগা কিবা এটা কাম কৰিছিলো আৰু আপোনালোকৰ লগতো শেয়াৰ কৰো फ्रेंड्स মোৰ হাতত চাকচোন মই কি ধৰণে এয়া ডেকোৰেশন কৰিছো তাৰে এটি সৰু ভিডিও লৈ আহিছো এয়া ইনডোৰ প্লেন্ট মই লগাই থৈছো এনেকৈ যদি ধুনিয়া ডিজাইন কৰি আমি ভিতৰত সজাই থব পাৰো কিমান ভাল লাগিব নহয় নে আৰু আসলতে হে মানহে আজি ভিডিওটো লৈ আহিছো স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চাব বুলি আশা কৰিছো এয়া চাকচোন फ्रेंड्स এনেকৈ যদি সজাই দিও কিমান ধুনিয়া লাগিব নহয় নে আৰু এনেকৈ আমি আলমাৰীৰ ওপৰত বা তেনেকৈ যিকোনো ভিতৰত আমি ইনডোৰ প্লেন্ট লগাই পেলাই ৰাখি থব পাৰো মানি প্লেন্টটো লগাব পাৰে फ्रेंड्स এয়া হৈছে ফ্লিপকাৰ্টৰ পৰা অনা টাপ আৰু টাপ কিটা অকনমান ইউনিক কৰো বুলি ভাবি পেলাই এয়া প্ৰথমতে মই পেন দি আঁকিছিলো নধৰা কাৰণে প্ৰথম পেন দি আঁকি তাৰ পিছত কাৰ্বন দি ইয়াতে উঠাই দিছো আগতে মই বহুতো টাবৰ মানে প্লেন্টাৰ কৰিবলৈ শিকাইছিলো পেলনীয়া বস্তুৰ পৰা আৰু বিভিন্ন ধৰণৰ সিমেন্টৰ টাবু মই বনাই দেখুৱাইছো আগৰ ভিডিওসমূহ আপোনালোকে হয়তো দেখিছে যি সকলে নাই চোৱা আপোনালোকে চাব আৰু ইয়াতে ধুনিয়াকৈ পুটি ওয়াল পুটি কাম কৰিব পাৰি বা সিমেন্টৰ কাম কৰি পেলাও ধুনিয়া কৰিব পাৰি আজি মই এই টাবকিটা অকনমান ইউনিক কৰো বুলি কালাৰ কৰিম আৰু ইয়াতে এক্ৰিলিকৰ কালাৰ ব্যৱহাৰ কৰিম আৰু ইয়াতে অকনমান এটা ছবি অঙ্কন কৰি দিম যাতে এটা সুন্দৰ ধুনিয়া লুক আহে তেনেহলে फ्रेंड्स চাই থাকক এইদৰে ধুনিয়াকৈ এগৰাকী ছোৱালী এয়া কলহ লৈ পানী লৈ গৈ আছে সেই দৃশ্যটো অকনমান আঁকিছো ইয়াতে আৰু ইয়াতে এক্ৰিলিকৰ ৰং ব্যৱহাৰ কৰিছো চুলিখিনিত ব্লেক আৰু ব্ৰাউন কালাৰ দিছো আৰু চুলাটোৰ ওপৰৰ অংশটো আমি পিংক কালাৰ দিছো আৰু তলৰ অংশটো দিছো ইয়েলো কালাৰ আৰু এই ধৰণে কৰিবলৈ ট্ৰাই কৰিছো আৰু আপোনালোকে ভিডিওটো চাই থাকিলে নিশ্চয় গম পাব মই টাপটো কেনেকৈ বেলেগ বেলেগ ডিজাইন কৰিছো মই আসলতে এটা টাবতে দুই তিনটা ডিজাইন কৰি দেখুৱাইছো আপোনালোকে যাতে টাব আনিলে সেই এটা সাইডে দেখুৱাই বেলেগ বেলেগ ডিজাইন কৰিব পাৰে সেই কাৰণে আসলতে মই কেবাটাও ডিজাইন ইয়াতে দেখুৱাইছো আপোনালোকে চাই থাকক আৰু আপোনালোকৰ ভাল লাগিব এনেকৈ যদি ধুনিয়াকৈ ডিজাইন কৰি কৰি আমি টাববোৰ কালাৰ কৰি কৰি ভিতৰত সজাই থো এটা ধুনিয়া লুক আহিব আমি ফ্লিপকাৰ্টৰ পৰা আনো সকলোৰে ঘৰতে একেই থাকে নহয় নে অকনমান ইউনিক লুক এটা দিব পাৰিলে আমাৰ নিজৰো ভাল লাগিব নহয় জানো
এতিয়া ফ্ৰেণ্ডছ আমি টাবকেইটা ৰেডি কৰি ল'লোঁ আৰু এতিয়া আমি ইয়াতে ইনডোৰ প্লেণ্টৰ কাৰণে এয়া মাটি ভৰাই লৈছোঁ, গুড়ি মাটি ভৰাই লৈছোঁ আৰু দুইটা টাবতে আমি ইনডোৰ প্লেণ্ট যিহেতু লগাম আৰু ইয়াতে স্নেক প্লেণ্টেই হওক বা বেলেগ ধৰণৰ প্লেণ্টেই হওক এয়া লগাই দিলোঁ আৰু কেনেকুৱা লুকছ হয় আপোনালোকে চাই থাকক। বিভিন্ন ধৰণৰ কেইবাটাও মই আপোনালোকক আৰ্ট কৰি দেখুৱালোঁ আৰু একেবাৰে সহজ কৰি দেখুৱাইছোঁ, সকলোৱে কৰিব পাৰিব। এয়া স্নেক প্লেণ্ট লগাই দিছোঁ আৰু ভিডিঅ'টো চাই কেনে পাইছে বাৰু? ইমান সময়লৈকে যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু অকণ চাওকচোন আৰু কি কৰিছোঁ, কেনেকৈ ৰাখিছোঁ। এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। মই আগতেও বহুতো প্লেণ্টাৰ বনাইছোঁ, চিমেণ্টৰ প্লেণ্টাৰ বনাইছোঁ, বিভিন্ন ধৰণৰ পেলনীয়া টেমা দি দৈ খোৱা টেমাৰ পৰা এনেকৈ বিভিন্ন ধৰণৰ প্লেণ্টাৰ বনাই আপোনালোকক দেখুৱাই আহিছোঁ। যদি নাই চোৱা তেনেহ'লে চাব, মই বাৰু কেইটামান ডেছক্ৰিপশ্যনত লিংক দি থ'ম, আপোনালোকে চাবচোন আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ, সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।